পানীয়ে হৈছে জীৱনৰ প্ৰাণ সেই এটুপি খোৱা পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে গুৱাহাটী মহানগৰবাসী প্ৰত্যেকবাবে লোকসভা নিৰ্বাচন আহে বিধানসভা নিৰ্বাচন আহে পাৰিষদ নিৰ্বাচন আহে জি এম চি নিৰ্বাচন আহে লোকসকলে আশ্বাস দিয়ে যে তেখেতসকলক পানী যোগান দিম বুলি কিন্তু পানী কেতিয়াও হৈ নুঠে যাৰ বাবে তেখেতসকল প্ৰত্যেকবাৰে খোভিত হৈ পৰে আৰু এই মুহূৰ্তত সতীৰ্থ দৃশ্য দেখুৱাইছে এয়া হৈছে দক্ষিণ নগ দক্ষিণ গাঁৱৰ গিৰিনগৰ পাহাৰৰ দৃশ্য এই যিটো কোৱা দেখিছে আপোনালোকে এই নাটটোৰ বাবে ৰাতিপুৱা চাৰি বজাৰ পৰা তেখেতসকলে এনেদৰে লাইন ধৰা পৰিলক্ষিত হৈছে এয়া আজিৰ বাবে লাইন ধৰা নহয় প্ৰত্যেক দিনে তেখেতসকলে এনেধৰণে লাইন ধৰিব লাগে য'ত এ টুপি খোৱাপানীৰ বাবে গুৱাহাটী মহানগৰীক কোৱা হয় যে স্মাৰ্ট চিটি বুলি কোৱা হয় ক্লিন চিটি বুলি কোৱা হয় ইয়াতে সকলো সা সুবিধা পোৱাৰ কথা উল্লেখ কৰা হয় বাৰম্বাৰ কিন্তু কিমান আচলতে প্ৰকৃততে তেখেতসকলে সুবিধা পাইছে কিছুদিন পূৰ্বে লোকসভা নিৰ্বাচন সমাপ্ত হ'ল য'ত লোকসভাৰ যিসকল প্ৰাৰ্থী আহে তেখেতসকলে ভোট ভিক্ষা কৰিবলৈ আহে আৰু আশ্বাস দিয়ে যে আমি পানী যোগান দিম কিন্তু বছৰেকৰ পিছত বছৰে বাৰ গৰে শতিকাৰ পিছত শতিকা বাৰ গৰে দশকৰ পিছত দশক বাৰৰে কিন্তু পানী নাপায় এই যিটো কোৱা দেখিছে সতীৰ্থই দেখুৱাব এই নাটটো এই নাটটোৰে এখন বিদ্যালয় আছে তলত সেয়া হৈছে দক্ষিণ গাঁও হাইস্কুল এই দক্ষিণ গাঁও হাইস্কুলৰ মাটিত থকা এই নাটটোৰ বাবে পাহাৰত থকা এশ পোন্ধৰ ঘৰ মানুহে প্ৰত্যেক দিনে পানী সংগ্ৰহ কৰিব লাগে আৰু ৰাতিপুৱা আঠ বজাৰ পৰা দহ বজালৈকে এই বন্ধ কৰি দিয়া হয় কাৰণ পানী ক্ষমা হ'বলৈ দিয়া হয় তেতিয়াহে সেই পানীখিনি তেখেতসকলে ব্যৱহাৰ কৰিব পাৰিব আৰু বিদ্যালয়লৈকে এই ইয়াৰ পৰা পানী যায় আৰু যিসকল লোক আছে তেখেতসকল ভুক্তভোগীৰ পৰা মন্তব্য ল'বলৈ চেষ্টা কৰিম আইতা এগৰাকীৰ ওচৰলৈকে আহিছোঁ কেতিয়াৰ পৰা আছিল আমি ৰাতিপুৱাৰ পৰা একদম গোটেই ৰাতিটো গুচি যায় জুই জ্বলাই জ্বলাই গেৰে পানী ভৰাব লাগে তো পানী নাপাওঁ এই তলৰ ঘৰত চবকে পানী নিয়ে ভাড়া চান এতিয়া পানী নিয়ে আৰু খেটত পানী ডালে ক'ব গ'লে দুনিয়াৰ মাৰপিট কৰিব আহে হে থাকিব নোৱাৰোঁ আৰু আমি পানী আমাৰ চলে নেকি অহা নাই অহা নাই দিম বুলি কোৱা নাই এতিয়ালৈকে এইগিলা পৰমা অহা নাই এতিয়া খালি পাইপ চাইপ লগাইছে অলপ তেওঁ পানীৰ কোনো প্ৰব্লেম দেখা নাই সেইখিনি আৰু নিজে আমি ৰাতিপুৱা পাঁচটা লেগি ৰাতি গোটেই ৰাতি এটে কটা ৰাতিপুৱা সাতটা এই আগৰ দিনা পানী ভৰা পিছৰ দিনা পানী নাথাকেই এইখিনি বাইদেউ কি অসুবিধা হৈছে পানীৰ বহুত অসুবিধা পানী মাত্ৰ আমাৰ মানে পাঁচ কলহ কৰি ল'ব লাগে লাইন ধৰি ধৰি পাঁচ কলহ কৰি পানী ল'ব লাগে লাইন ধৰিলেও মানে কমচে কম সাত আঠ ঘণ্টা ৰখি ৰখিহে পানী ল'ব পাৰোঁ এতিয়া তলত পাঁচডাল পাইপ লগাইছে তলৰ মানুহে বিল্ডিঙৱলা মানুহেও পাইপ লগাইছে গোটেইকেইটা ধনী মানুহ কিন্তু সিহঁতে পানী লগাই যিখিনি পানী জমা হয় সেইখিনি ৰাতিটোৰ ভিতৰতে সিহঁতে টানি লৈ লৈছোঁ আপোনালোকে

পানীটো নাপাওঁৱে নিজৰাত ৰখি ৰখিও আমি পানী নাপাওঁ ৰাতি পহাৰ হৈ যায় কিমান ম'হৰ কামাৰ খাই ভৰি হাত খোজাই একেবাৰে কি অৱস্থা নোহোৱা হৈ থাকে সেনেকৈয়ে আমি চলি থাকোঁ আৰু স্কুলখিনিতো দহটা বজাক লৈ স্কুলে পানী টানে আমিতো নাপাওঁৱে সেইখিনি টাইমৰ পৰা ৰখি ৰখি ৰাতি পহাৰ হৈ যায় পানীয়ে নাপাওঁ তে আৰু আমি কেনেকৈ চলিম চৰকাৰেতো একো ব্যৱস্থাই নলয় একবাৰো নাহে খবৰ ল'বও নাহে পানীৰো কোনো এটা বিবেচনা নকৰে তে আমিতো আৰু চলব লগা উপায় নাই নহয় সেনেকৈ চলি আছোঁ জাইকাই হওক বা জেম ডি হওক বিভিন্ন ধৰণৰ আঁচনি লৈছে কিন্তু সেই সময়ত ঢুকি পোৱা নাই কিয় কৈছে মোৰ হাজবেণ্ডে কৈছিল কাৰণে মোৰ হাজবেণ্ডৰ নামত কেছ লিখিছে যে কিয় পৰা আঠটাৰ পৰা দহটা লাগি পানী টানিব আমি খাব লাগে সেইটো কাৰণে তলৰ মানুহগিলাই হৈছে খোৱা পানীৰ বাবে গোচৰ দিবলগীয়া পৰ্যন্ত হৈছে চিন্তা কৰক যে কি পৰ্যায়ত পানীৰ নাটনি হৈছে যে এইসকল লোকে যেতিয়া খোৱা পানী টুপি নিব বিচাৰে বা তুলিব বিচাৰে যিহেতু চৰকাৰ প্ৰশাসনে আজিলৈকে যোগান ধৰিব পৰা নাই সেই চৰকাৰ প্ৰশাসনৰ ব্যৰ্থতাখিনি লৈ তেখেতসকলে এই পানী খাব আহে আৰু এই পানী লোৱাৰ বিনিময়ত কিন্তু গোচৰ দিয়া পৰ্যন্ত সংঘটিত হৈছে আৰু মোৰ সতীৰ্থে পুনৰ দৃশ্য দেখুৱাব এই যিটো নাদ দেখিছে এই নাদৰ পৰা পানীখিনিৰ তলত এখন হাইস্কুল আছে সেইখন হৈছে দক্ষিণ গাঁও হাইস্কুল হাইস্কুলৰ ছাত্ৰ ছাত্ৰীসকলকো আজিলৈকে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা পানী যোগান ধৰা হোৱা নাই এই নাটটোৱে হৈছে তেখেতসকলৰ সম্বল সেই ছাত্ৰ ছাত্ৰীসকলৰ যিহেতু এতিয়া উৎকট গৰমে দহিছে প্ৰত্যেক দিনে যদি চোৱা যায় পঁয়ত্ৰিছ ডিগ্ৰী চাই ছাইত্ৰিছ ডিগ্ৰী বা সাইত্ৰিছ ডিগ্ৰীলৈকে তাপমাত্ৰা বৃদ্ধি পাইছে আৰু তেনে সময়ছোৱাত যদিহে চোৱা যায় সেই তাপমাত্ৰা বৃদ্ধি হোৱাৰ পিছতো চৰকাৰ প্ৰশাসনে বিদ্যালয়ৰ ফাললৈকে কোনো ধৰণৰ পানী যোগান কৰা নাই তাৰ বিপৰীতে এই নাটটোৰ জৰিয়তে এই যি দক্ষিণগাঁও গিৰি নগৰ অঞ্চল আছে ইয়াৰ এশ পোন্ধৰ ঘৰবাসীৰ এতিয়া একমাত্ৰ সম্বল হৈছে এই নাট আৰু সমান্তৰালভাৱে দক্ষিণ গাঁও গাঁও হাইস্কুলৰো কিন্তু সম্বল এতিয়া এই নাটটো আৰু এতিয়া আমি দেখুৱালোঁ ৰাতিপুৱাৰে ভাগৰ পৰা তেখেতসকলে পানীৰ বাবে কি ধৰণে এক প্ৰকাৰ প্ৰতিবাদমুখৰ হৈ পৰিছে বা তেখেতসকলে পানীৰ বাবে কিদৰে এটা জীৱনৰ বাবে ষ্ট্ৰাগুল কৰিবলগীয়া হৈছে বা সংগ্ৰাম কৰিবলগীয়া হৈছে আমি দেখুৱালোঁ